মই মিচিং গাভৰু, মই মিচিং গাভৰু, নবজাও মই দম্বৰু, মই কাজি শিপিনী, আলি আই আলি গাঙৰ নাচনী, বৰষাৰ বোকা গছকা ৰোৱনী, মই হিমসৰা আঘোণৰ দাৱনী, বৰষাৰ বোকা গছকা ৰোৱনী, হিমসৰা আঘোণৰ দাৱনী, মই নকৰোঁ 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 মই ভিক্ষা, মই ভিক্ষা নকৰোঁ, খেতি খোদাৰে সংসাৰ তৰোঁ, কেতিয়াও কৰা নাই ভিক্ষা, কেতিয়াও কৰা নাই ভিক্ষা, ঈশ্বৰ জাতিয়ে দিয়া মোক শিক্ষা, মিচিং বুলি মই গৰ্ব কৰোঁ, ভিক্ষাৰী বুলিলে মই সহ্য নকৰোঁ, সহ্য নকৰোঁ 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 মই সহ্য, ভিক্ষাৰী বুলিলে সহ্য নকৰোঁ মই সহ্য নকৰোঁ, ভিক্ষাৰী বুলিলে মই সহ্য নকৰোঁ নকৰোঁ সহ্য।